অরুণোদয় 3.0 আঁচনি রূপায়ণৰ শুভারম্ভ আনুষ্ঠানিকভাৱে কৰিবলৈ অনুৰোধ জনাইছো। রাজ্যৰ লাখ লাখ দৰিদ্ৰলৈ আহাৰ সঞ্চাৰ কৰি আৰম্ভ অরুণোদয় 3.0। নতুন বছৰৰ পৰা হিতাধিকাৰীয়ে একাউণ্টত লাভ কৰিব ধন। প্ৰতিমাহে 1250 টকাকৈ লাভ কৰিব 37,20,000 হিতাধিকাৰীয়ে। 37,20,000 লোকক অরুণোদয় আঁচনি প্ৰদানৰ বাবদ ৰাজ্য চৰকাৰৰ ৰাজকোষৰ পৰা ব্যয় হ'ব 5,600 কোটি টকা। ৮৩০ টকাৰ অরুণোদয় প্ৰথমে 1,000 টকা হ'ল, দ্বিতীয়তে 1,250 টকালৈ ই বৃদ্ধি পালে। আজি অরুণোদয় 3-ৰ জৰিয়তে আমি 12,60,000 পৰিয়ালক অরুণোদয় আঁচনিৰ সুবিধা নতুনকৈ দিয়াৰ ব্যৱস্থা কৰিম। ৰাজ্যৰ দুখীয়া 8 জনৰ মুখত হাঁহি বিৰিঙাবলৈ বৃহস্পতিবাৰে দিশপুৰত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আনুষ্ঠানিকভাৱে শুভাৰম্ভণি কৰিলে চৰকাৰৰ অভিলাষী আঁচনি অরুণোদয় 3.0। সমান্তৰালকৈ মুখ্যমন্ত্ৰীয়ে শুভাৰম্ভ কৰে 12,00,000 ৰেচন কাৰ্ড বিতৰণৰ। ইয়াৰে অরুণোদয় 3.0-ত নতুনকৈ অন্তৰ্ভুক্ত হ'ব 12,60,000 হিতাধিকাৰী। নতুনকৈ অন্তৰ্ভুক্ত হ'বলগীয়া হিতাধিকাৰীৰ তালিকাত থাকিব বিধৱা, অবিবাহিতা, বিবাহ বিচ্ছেদিত অথবা আশ্ৰয়হীন মহিলা। একেদৰে থাকিব ভিক্ষাৰী, দিব্যাংগ তথা তৃতীয় লিংগৰ লোক। প্ৰথম অগ্ৰাধিকাৰ পাবলগীয়া এইসকল লোকৰ উপৰি বছৰি 2,00,000 টকাৰ তলৰ উপাৰ্জন কৰা পৰিয়ালৰ মহিলাই লাভ কৰিব অরুণোদয় 3.0-ৰ সুবিধা। যি পৰিয়ালত বিধৱা মহিলা আছে, 45 বছৰৰ ওপৰৰ অবিবাহিতা ছোৱালী আছে, বিবাহ বিচ্ছেদ হোৱা মহিলা আছে, কাৰোবাৰ ঘৰত যদি তৃতীয় লিংগৰ ব্যক্তি আছে, দিব্যাংগ ব্যক্তি থকা পৰিয়ালক আমি অরুণোদয় দিব লাগে। অৱশ্যে অরুণোদয়ৰ সুবিধা পাবলৈ আবেদনকাৰীৰ হাতত থাকিব লাগিব ৰেচন কাৰ্ড। ৰেচন কাৰ্ড থকা লোকেহে লাভ কৰিব অরুণোদয় 3.0-ৰ সুবিধা। আমি এইবাৰ অরুণোদয় 3.0 আঁচনিটো ৰেচন কাৰ্ডৰ লগত আমি জড়িত কৰিব খুজিছো। অর্থাৎ ৰেচন কাৰ্ডৰ নম্বৰ থাকিলেহে অরুণোদয় পাব। অরুণোদয় 3.0-ৰ হিতাধিকাৰী হবলৈ পূৰ্বে লাভ কৰি থকা 1.0 তথা অরুণোদয় 2.0-ৰ হিতাধিকাৰীয়েও কৰিব লাগিব আবেদন। দিশপুৰত আঁচনিৰ শুভাৰম্ভ কৰি এই গুৰুত্বপূৰ্ণ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। ৰূপায়ণৰ শুভাৰম্ভ আনুষ্ঠানিকভাৱে কৰিবলৈ অনুৰোধ জনাইছো। অরুণোদয় 1 আৰু 2 যোনে হিতাধিকাৰী আছিল তেওঁলোকেও অরুণোদয় 3-ৰ বাবে নতুনকৈ আবেদন কৰিব লাগিব। এতিয়া আমাৰ গোটেইখিনি যদি আমি হিচাপ কৰোঁ, পুৰণা আৰু নতুন, টোটেল 37,20,000 পৰিয়ালে অরুণোদয় আঁচনি লাভ কৰিব। অরুণোদয় 1 অথবা অরুণোদয় 2.0-ৰ হিতাধিকাৰীও অন্তৰ্ভুক্ত নহ'ব পাৰে অরুণোদয় 3.0। যদিহে অরুণোদয়ৰ হিতাধিকাৰীৰ পৰিয়ালত আছে চৰকাৰী চাকৰি, চাৰিচকীয়া বাহন অথবা 2,00,000 টকাৰ ওপৰত বছৰি আয়, তেনে হিতাধিকাৰী কৰ্তন হ'ব অরুণোদয়ৰ 1,250 টকাৰ সুবিধা লাভৰ পৰা। মন্ত্ৰী, বিধায়ক, প্ৰাক্তন মন্ত্ৰী, প্ৰাক্তন বিধায়ক, এওঁলোকৰ পৰিয়ালে অরুণোদয় নাপায়। পঞ্চায়তী ৰাজৰ বৰ্তমানৰ সদস্য, তেওঁলোকে নিজৰ নাম অরুণোদয়ৰ পৰা বাদ দিব লাগিব। অংগনবাদী কৰ্মী, আশা ৱৰ্কাৰেও ঠিকাদাৰে অরুণোদয় নাপাব। উল্লেখযোগ্য যে দেশৰ লোকসভা নিৰ্বাচনৰ সময়ত নতুনকৈ 10,00,000 অরুণোদয় হিতাধিকাৰী সৃষ্টি কৰাৰ ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰা 100 দিনৰ ভিতৰত 10 নহয় 12,00,000 হিতাধিকাৰীলৈ এই সুবিধা প্ৰদান কৰা বুলি ঘোষণা মুখ্যমন্ত্ৰীজনৰ। আমি 12,60,000 পৰিয়ালক অরুণোদয় আঁচনিৰ সুবিধা নতুনকৈ দিয়াৰ ব্যৱস্থা কৰিম।
ইয়ার অর্থ কি হব যে কম আর বেশি পরিমাণে প্রত্যেক সমষ্টিতে আর 10,000 হিতাধিকারিয়ে অরুণোদয় আসনি পোৱা আরম্ভ হব। পিছে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় লগতে কয় এই আসনিয়ে এটা দুটা নহয় তিনিটা সেবা একেলগ করেছে, অর্থাৎ আধার কার্ড থকাজনে লাভ করিব রেশন কার্ড, রেশন কার্ড থকাজনে লাভ করিব অরুণোদয়, আর অরুণোদয় থকাজনেহে পাব আয়ুষ্মান কার্ড লাভর সুবিধা। যি পরিয়ালরে রেশন কার্ড আছে তেওঁলোকে আধার অলরেডি রেশন কার্ডখন আধারর লগত সংযোজিত করে থই দিছে। আমি এইবার অরুণোদয় 3.0 আসনিটো রেশন কার্ডর লগত আমি জড়িত করিব খুজিছো। রাজ্য নতুনকৈ ঘোষণা করা 12,92,167 লোকর রেশন কার্ড তৈয়ার হলেহে আরম্ভ হব অরুণোদয়ের আবেদন প্রক্রিয়া, অর্থাৎ নতুন বছরের পহিলা মাহত হিতাধিকারীর একাউন্টত ধন সোমাব পরাকৈ সাজু হয়েছে রাজ্য সরকার। ভিডিও জার্নেলিস্ট সঞ্জয়ের সঙ্গে বলেন ভট্টাচার্যর রিপোর্ট, নিউজ 18, অসম নর্থ ইস্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।